নমস্কাৰ বন্ধুসকল, কি খবৰ? মোৰ অন্য এটা ব্লগলৈ আপোনাক সকলোকে স্বাগতম কৰিছোঁ। আজি মই গৈ আছোঁ যোৰহাট, কাৰণ যোৰহাটৰ জিলাৰ বিষয়ে কিছু বস্তু দেখাম, নজনা কথা আপোনালোকক। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান মই আছোঁ বন্ধুসকল যোৰহাটত, আৰু এই ৰাস্তাটো অসমৰ আটাইতকৈ প্ৰথমে তৈয়াৰ কৰা হৈছিল, মই এতিয়া বৰ্তমান ৰখি থকা ৰাস্তাটো। আৰু ইয়াৰ লগতে আছে জিনখানা ক্লাব, এইটোৱে হৈছে আমাৰ জিনখানা ক্লাব। এই ক্লাবটো 1876 বাই ব্ৰিটিছৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। এই ক্লাবত প্ৰত্যেক বছৰে ইয়াত হৰ্চ ৰেচ প্ৰতিযোগিতা পতা হয়। আৰু মোৰ লগতে ভিডিঅ'টো এনেকৈ আপোনালোকে আগলৈ চাই থাকক, আজি যোৰহাটৰ বহুতো নজনা কথা আপোনালোকক জনাম। আৰু বৰ্তমান আহি আহি মই পাই গ'লোহি যোৰহাট ৰেলৱে ষ্টেচন, আৰু এতিয়া মই আছোঁ যোৰহাট মেইন টাউন। এইটো কে বি ৰোড হয়, এইটো বিগ বজাৰ। বৰ্তমান মই ক্ৰছ কৰিলোঁ, আৰু ইয়াৰ ওচৰতে আছে মহাত্মা গান্ধী চিলড্ৰেন পাৰ্ক। আৰু এই চিলড্ৰেন পাৰ্কৰ ওচৰত থকা এই ৰাস্তাটো, এইটো ৰাতিপুৱা সদায় 5টাৰ পৰা 7টা বজাৰ ভিতৰত বন্ধ হৈ থাকে, কাৰণ ৰাতিপুৱা সদায় 5টাৰ পৰা 7টা বজাৰ ভিতৰত ইয়াত সকলোৱে এক্সাৰচাইজ কৰে। এইটো হৈছে যোৰহাটৰ হিষ্টৰিকেল জে বি কলেজ, কাৰণ ইয়াত আমাৰ মৰমৰ জুবিনদা তৰুণ গগৈ ডাঙৰীয়া ছাৰৰ নিচিনা ব্যক্তি ইয়াত অধ্যয়ন কৰিছিল। এইটো হৈছে যোৰহাটৰ বৰুৱা চাৰিআলি, লগতে এটা সৰুকৈ পাৰ্ক আছে, কিন্তু সৰু হ'লেও পাৰ্কটো ৰাতি বহুতেই ধুনীয়া দেখা যায়। আৰু এতিয়া মই বৰ্তমান আহি পাইছোঁ যোৰহাটৰ চিনামৰা, কাৰণ ইয়াত অহাৰ এটাই কাৰণ, ইয়াত বহুতো টি গাৰ্ডেন আছে, চাহ বাগিচা আছে আমাৰ। আৰু মোৰ গুৱাহাটীৰ লগৰসকলে বহুতে কৈ আছিলে যে টি গাৰ্ডেন দেখাবলৈ, সেইকাৰণে মই এতিয়া টি গাৰ্ডেনসমূহ দেখালোঁ। আৰু ইয়াৰ লগতে আছে টোকলাই টি ৰিচাৰ্জ চেণ্টাৰ, এইটোৱে হয় ফাইনেলি। এইটো হৈছে যোৰহাটৰ কে এফ চি, লগতে আছে পেণ্টালুনছ, চাব পাৰে, এইটোৱে হয়। যিসকলে মাৰ্কেট কৰিব বিচাৰে ইয়াত আহিব পাৰে, যোৰহাটৰ পেণ্টালুনছ মই দেখাই দিছোঁ। আৰু আজিৰ ভিডিঅ'ৰ লাষ্ট ডেষ্টিনিটো হৈছে এইটোৱে ভোগদৈ ব্ৰিজ যোৰহাটৰ। এই ভোগদৈ ব্ৰিজটো আপোনালোকে মন কৰিব পাৰে বন্ধুসকল, এই ব্ৰিজটো ৰাতি বহুতেই ধুনীয়া হৈ পৰে, যেতিয়া ইয়াত লাইটবোৰ জ্বলে, কি ক'ম, আপোনালোকে নিজে চকুৰে চালে আৰু ভালকৈ বুজি পাব। তো মই বিশেষ মানে ভিডিঅ'টো বেছি দীঘলীয়া কৰিব বিচৰা নাই আজিৰ ভিডিঅ'টো। আৰু এয়া হৈছে আমাৰ যোৰহাটৰ ৰাতিৰ দৃশ্য। এই ৰাতিৰ দৃশ্য চালে বেলেগ এটা নেচাহে লৈ আহে যোৰহাটলৈ, আপোনালোকে চাব পাৰে। যিসকলে ইয়াৰ লোকেল পিপল আছে তেখেতসকলে বিশেষকৈ জানিব যে কিমান এটা ভাল লাগে যোৰহাটৰ একচুৱেলি ৰাতিৰ দৃশ্যটো, তেখেতসকলে সুধিলেহে আপুনি গম পাব, বা নিজে আহি কেনে ৰাতি এবাৰ উপভোগ কৰিলেহে বুজি পাব। তো ভিডিঅ'টো বিশেষ দীঘলীয়া নকৰোঁ, আজি ইয়াতে সমাপ্ত কৰিছোঁ। তো ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব।